হৈ গৈছে কেক আৰু এইখন বিস্কুট বনাইছোঁ এইবিলাক খাবলৈ কিন্তু বহুত টেষ্টি হৈছে এয়া তাই মানে ফেভৰেট হয় হেল্ল' বিয়ান সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে বহুত দিন ভিডিঅ' দিব পৰা নাই আৰু ছোৱালীৰ একজাম চলি আছে ইমান দিন হৈ হ'বই জনা নাই আৰু তাকে আজি তাইৰ কাৰণে কিবা এটা বনাম বুলি ভাবিলোঁ আৰু এতিয়া তাইক আনিবলৈ যাওঁ এইটো ল'ৰা ছোৱালীকে চাব কি বনাওঁ আহিহে বনাওঁ ভিডিঅ'টো আপোনালোকৰ আগতো শ্বেয়াৰ কৰিম কি বনাওঁ আৰু ভিডিঅ'টো চাই কেনেকুৱালৈ জনাবলৈ নাপাৰিব লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নতুনকৈ চাব প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়া তাইক আনিবলৈ যাওঁ আৰু এয়া মই স্কুলৰ পৰা আহিলোঁ আহি এইখিনি যোগাৰ কৰিলোঁ মানে বনাম বুলি তাই ভাত তাত ভাত পানী খাই ল'লোঁ আমি খাই লৈ চাৰে তিনিটামান বজাত তেনেকৈ বনাম বুলি ৰেডি কৰিলোঁ আৰু তাই যিহেতু খাম বুলি কৈছিলে তাকে বহুত দিন একো বনোৱা হোৱাও নাই আৰু বনালোঁ আৰু এয়া মই বেকিং পাউদাৰ চুজি আৰু এয়া চুৰি চেনিখিনি গুড়ি কৰি লৈছোঁ আৰু মই তাই লৈছোঁ আৰু এয়া এভ্ৰিডে' পাউদাৰ লৈছোঁ পাউদাৰৰ গাখীৰটো এপেকেট লৈ লৈছোঁ আৰু দুটা কণীৰে এনেকৈ বনাম বুলি ভাবিছোঁ আৰু এয়া কণীকেইটা ধুনীয়াকৈ ভাঙি ললোঁ প্ৰথমতে ফাৰ্ষ্ট টাইম দুটা কণী ডনাত বনোৱা পদ্ধতি সকলোৰে বেলেগ বেলেগ হয় সেইও বনাব পাৰি আৰু এয়া মই দুটা কণী প্ৰথমতে ফেটি লৈছোঁ তাৰপিছত এয়া গুড়ি কৰি লোৱা চেনিখিনি দি দিছোঁ তাত একেলগে অকণমান সময় লৰাই থাকিম ধুনীয়াকৈ এয়া দহ মিনিটমান লৰাই থাকিলোঁ তাৰপিছত মই এইখিনি গোটেইখিনি দি দিম আৰু চুজিখিনি দিম আৰু ময়দা দিম চুজি ময়দা এয়া হৈছে চুজি আৰু এয়া ময়দাখিনি দি দিছোঁ এয়া এইখিনি দিয়াৰ পিছত পাউদাৰ গাখীৰ পেকেটটো কাটি থৈ দিছোঁ আৰু এয়া এক পেকেট দি দি দিলোঁ আৰু তাৰপাছত এইখিনি ধুনীয়াকৈ লৰাই থাকিম আটা আটা যেনেকৈ মাৰে আৰু এইখিনি অকণমান মই এচামুচ বেকিং পাউদাৰ দি থকা বেকিং পাউদাৰ দিলে ফুলিব লাগিব সেইকাৰণে বেকিং পাউদাৰ দিছোঁ আৰু এইখিনি এবাৰ আটাৰ দৰে মাৰিম আৰু আৰু এইখিনি অকণমান বেছি হ'ল মানে চেনি আৰু কণী অকণমান মানে গলি গলি আহে চেনিটো সেইবাবে বেছি হ'ল আৰু মই তাত কিন্তু ময়দা মানে দিছিলোঁ পিছত তাৰপিছত বহুত সময় ফেটি ফেটি এনেকৈ ধুনীয়াকৈ বনালোঁ আৰু লাষ্টত হৈ ধুনীয়াকৈ হৈ গৈছে এইখিনি সেইটো মোৰ ভিডিঅ' কৰা নহ'লে মই আধা ঘণ্টামান ৰেষ্ট দিছিলোঁ সেইখিনি কৰি ময়দা মিলাই ধুনীয়াকৈ বহুত সময় ফেটি এনেকৈ ধুনীয়াকৈ লৈ তাৰপিছত ৰোল বনাই এনেকৈ এনেকৈ বেলি লৈছোঁ বেলি লৈ এখন মানে ঢাকনি ল'ম ঢাকনি এইটো বনাই ল'ম আৰু ৰাউণ্ডটো ৰাউণ্ড শ্বেপত এয়া ঢাকনি একপাত লৈ লৈছিলোঁ টেমাৰ ঢাকনি লৈছোঁ মই মেজাৰমেণ্টটোৰ কাৰণে মানে বহুতৰ কিছুমান থাকে আৰু মেজাৰমেণ্ট বিস্কুট যোনে যোনে বনায় সেইবিলাকৰ থাকে মই বাৰু এইটো মই নিজে লৈছোঁ আৰু এইটো ঢাকনি আৰু এইটো বটলৰ ঢাকনি এটা মাজৰ ৰ'লটো কৰাৰ কাৰণে আঙুলি দি দিয়ে কিছুমানে আৰু এইটো ধুনীয়াকৈ হৈ গৈছে এয়া একেলগে বনাই দেখাইছিলোঁ এইফালে ফ্ৰাই পেন গৰম হ'ব দিছোঁ গেছত আৰু এয়া তেল দি দিছোঁ ৰিফাইন তেল দি ৰিফাইন তেলতে মই ফ্ৰাই কৰিম এইকেইটা কি হয় ভাল হয়নে নহয় প্ৰথমবাৰ বনালে অকণমান মানে প্ৰথমবাৰ বনালে মানে অকণমান মানে নহয় ভাল পিছত বনাই থাকিলেহে ভাল হয় আৰু ব্ৰেডৰ গুড়া ব্ৰেডো মানে ব্ৰেডেৰেও বনাব পাৰি আজি যিহেতু মই আৰু গাখীৰো দিয়ে নে কিছুমানে গাখীৰো দিয়ে ইয়াতে মই ডাইৰেক্ট কণীৰে বনাইছোঁ আৰু এয়া তেল গৰম হ'ব দিছোঁ আৰু এয়া চেপটো দুটা প্ৰথমতে বনাই লৈছোঁ বনাই লৈ এনেকৈ কেৰাহীত গৰম হ'ব দি আৰু একেবাৰে জুইটো তেলখিনি গৰম হোৱাৰ পিছত জুইটো কমাই ৰাখিছোঁ যাতে সিজি আহে ভিতৰৰ পৰা আৰু ফুলি আহে এয়া ফুলি ফুলি আহিছে আৰু কালাৰটো খুব ধুনীয়া ৰঙা হৈ আহিব এয়া কালাৰটো খুব ধুনীয়া আহিছে মানে কম জুইত বহুত সময় ভাজিব লাগে দহ মিনিটমান মানে সিজিব লাগিব তলৰ পৰা মানে ভিতৰৰ ভিতৰৰ পৰা সিজিব লাগিব আৰু এয়া মই অকণমান ডাঠ কৰি লৈছোঁ প্ৰথমখন পাতল হৈছিলে পাতল হোৱাৰ বাবে মই নেক্সটখন এনেকৈ ডাঠ কৰি লৈছিলোঁ ডাঠ কৰিলে বেছি ভাল অকণমান বেছিকৈ ফুলে আৰু কিন্তু জুইটো একদম কমাই ৰাখিব লাগিব তেতিয়া মানে ভিতৰৰ পৰা খুব ধুনীয়াকৈ সিজি আহে আৰু এয়া ডাঠৰে ইমান ধুনীয়া হৈছে চেপটো এতিয়া মই বহুতখিনি কৰিলোঁ ইয়াতে সাতখনমান কৰিলোঁ আৰু তাইৰ জোখটো অকলে খাব সেইকাৰণে তাইৰ কাৰণে বনালোঁ আৰু আমাৰ যিখিনি ৰৈছে সেইখিনি মই বিস্কুট বনাই দিম এয়া লাষ্টত এইখিনি খুব ধুনীয়াকৈ মানে সিজি সিজি আহিছে আৰু এয়া ফাটি আহিছে দেখিছেনে ইমান ধুনীয়াকৈ সিজিছে ভিতৰত সেইকাৰণে ফাটি আহিছে ভিতৰৰ পৰাই এই দুখন লাষ্টৰ হয় লাষ্টৰ দুখন আৰু কালাৰটো বহুত ধুনীয়া হৈছে কাৰণ এইখনত চেনি দিয়া আছে সেইবাবে এনেকৈ হৈছে আৰু এয়া বিস্কুট বনালোঁ পিছত মানে এনেকৈ কাটি ল'লোঁ ৰাউণ্ড কৰি লৈ লৈছোঁ লৈ কাটি কাটি লৈছোঁ কাটি কাটি লৈ সেইকাৰণে চেপ দিছোঁ এয়া ধুনীয়াকৈ কাটি লৈছোঁ লৈ মই ফৰ্কখনেৰে ধুনীয়াকৈ এটা ডিজাইন দি দিছোঁ এয়া ডিজাইনটো এনেকৈ দি দিছোঁ বিস্কুট যিহেতু বহুতখিনি হৈছে সেনেকৈ আধা তেনেকৈ থৈ আৰু আধা এনেকৈ মানে বহাই দিছোঁ আৰু গোটেইখিনি এতিয়া আৰু ফাইনেলি আমাৰ বিস্কুট হৈ গৈছে আৰু ড'নাট কেক হৈ গৈছে ট্ৰাই স্প্ৰেংকলছ দি দিছে ওপৰতে সজাইছে আৰু বিস্কুটতো দিছে এনেকৈয়ে স্প্ৰেংকলছ আৰু ড'নাট কেককেইটাতো তেনেকৈ অকণমান সজাই দিছে আৰু সজাই দিম বুলি ক'লে আৰু কেনেকুৱা হৈছে জনাবচোন মই মানে পোন্ধৰ মিনিটমান পিছত এনেকৈ ভাঙি ৰাখাইছোঁ খুব ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছিলে আৰু যিহেতু কণীৰে বনোৱা নাছিলোঁ আগতেতো বহুত বনাইছোঁ মই ভিডিঅ' আছে বিস্কুটৰ ভিডিঅ' আৰু দনাক কেকত যিহেতু একেলগে বনাম আৰু সেইকাৰণে বহুতখিনি হৈ গ'ল যিহেতু বিস্কুটো বনাই দিলোঁ আৰু এয়া ড'নাক কেকটো বনাই দিলোঁ একেবাৰে পাৰফেক্টটো নহয় বাৰু তথাপিতো আৰু অকণমান মানে বনাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া তাই পঢ়িবলৈ বহি যে সন্ধিয়া টাইমত মানে এক্সাম একদিনি আছে লাষ্ট দিনাৰ মানে আগদিনা হয় এইখিনি বনাইছোঁ আৰু তাইৰ বাবে খাওঁ খাওঁ বুলি কেতিয়াবাৰ পৰা কৈছে টাইম পোৱা নাই তাইৰ লগতে লাগি থাকিব লগা হৈছে এক্সামৰ কাৰণে আৰু তাইক বনাই দিলোঁ আৰু পঢ়াতে এনেকৈ খালে আৰু মানে ভাল হোৱা বুলি কৈছে আৰু পিছদিনা মানে টিফিনত লৈ যাম বুলি তাইক থৈ দিছে আৰু আৰু এয়া হৈছে পিছদিনা ৰাতিপুৱা তাই মানে স্কুল যাব আৰু টিফিনটো ৰেডি কৰিছোঁ মই এয়া আপেল কাটি দিছোঁ আৰু তাই এৰিকেইটা নিজে লৈ লৈছে আৰু ড'নাত কেক দুটা লৈছে আজি টিফিন বোলে তেনেকৈয়ে লৈ যাব আৰু ফাইনেলি স্কুলত গৈ আহিলোঁ পিছদিনা অকণমান ভিটিঅ কৰি ৰাখিলোঁ যিহেতু আজি লাষ্ট এমাহৰ তাৰপিছত নহয় বাৰু লাষ্ট হয় এক্সাম সেই অকণমান ভিতৰ কৰিলোঁ আৰু আৰু এই ভিডিঅ'টো চাগে কেনে পালে জনাবলৈ নাপাহৰিব কিন্তু লাইক কমেণ্ট ধুনীয়াকৈ কৰিব শ্বেয়াৰ কৰিব আৰু তেনেকৈ চাবলৈ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এয়া আমি গাড়ীৰে আহি আছোঁ ঘৰলৈ সেই এৰিলোঁ এৰিলোঁ নেক্সট ভিডিঅ' চাব দেই